মই যদি তোমাক স্পষ্ট কৰি দিওঁ মানে মানে প্ৰটেষ্ট মোৰ আছিল হোৱাট ইয়েছ তাৰ মানে তুমি মই মার্ডাৰ নহয় তেন্তে তোমাৰ সাগে মনত আছে তোমাক যে লক কৰিবলৈ গৈছিল চেনেলত তোমাক লক কৰি মই ৰুমলৈ আহি থাকোতে তাইক ৰাস্তাত দেখি মই আচৰিত হৈ ৰৈ দিছিলোঁ কাৰণ তাইক মই কলেজত বহুত দিন দেখা নাছিলোঁ তাই আমাৰ কলেজৰে ষ্টুডেণ্ট আছিল তাইৰ কথাত গম পালোঁ তাই কলেজ বাদ দি টকা ঘটাৰ সহজ উপায় বাছি লৈছে অনিচ্ছা সত্ত্বেও এজন দালালৰ হাতত পৰিল তাইৰ কথাবোৰ শুনি বেয়া লাগিছিল যদিও মোৰ হাতত একো উপায় নাছিল সেয়ে অলপ তাইক আগবঢ়াই দিছিলোঁ তুমি বিশ্বাস কৰা মই যেতিয়া তাইক আগবঢ়াই দিছিলোঁ তেতিয়াৰে ফুটেজ মই বহুত ভয় খাইছোঁ স্মিতা প্লিজ প্লিজ হেল্প মি মই তোমাৰ লগত আছোঁ ভাস্কৰ ডোণ্ট ৱৰি সদায় থাকিবানে এজ এ ফ্ৰেণ্ড সদায় আছোঁ এজ এ ফ্ৰেণ্ড কিন্তু মই যদি তোমাক অলপ বেলেগকৈ ভাবোঁ মানে আই লাভ ইউ স্মিতা আই লাভ ইউ স্মিতা আই লাভ ইউ আই লাভ ইউ হোৱাট এজ এ ফ্ৰেণ্ড কিন্তু মই যদি তোমাক অলপ বেলেগকৈ ভাবোঁ মানে আই লাভ ইউ স্মিতা আই লাভ ইউ স্মিতা আই লাভ ইউ আই লাভ ইউ অস্মিতা মই তোমাক বহুত ভাল পাই পেলাইছোঁ সৰুৰে পৰা কাৰোই মৰম নাপালোঁ মৰম ভালপোৱা এইবোৰ কি বুজিয়েই নাপালোঁ কেৱল সকলোৰে পৰা মাত্ৰ বঞ্চিত হ'লোঁ মা বুলি মাতিব নজনা হওঁতেই মাক হেৰুৱাইছোঁ মাৰ মৰম কোনো নাপালোঁ মই আৰু এতিয়া তোমাৰ পৰা মাত্ৰ অলপ মৰম বিচাৰিছোঁ তোমাক ভাল পাব বিচাৰিছোঁ আই ৰিয়েলি লাভ ইউ স্মিতা মোক অলপ সময় দিয়া হেল্ল' স্মিতা কি ক'লা হেল্ল' তুই ফোনত দিশাৰ কথা কলা থাকিব নোৱাৰি গুচি আহিলো আচ্ছা ফোনটো কি হ'ল চুইচ অফ কৰি দিলা যে চাৰ্জ নাছিল সেইকাৰণে অফ হৈ গ'ল অঁ এই ভাস্কৰৰ কথা কি কৈছিল মই জানো সি ভাল ল'ৰা কিন্তু তোমাৰ আপত্তি ক'ত যদি তুমি জানা সি ভাল ল'ৰা বুলি তাৰপিছতো কথা সেইটো নহয় বিদ্যুৎ সি মোতকৈ সৰু ল'ৰা আৰু আৰু কি আৰু মই তাক হয়তো ভাল নাপাওঁ হয়তো নহয় নাপাওঁয়ে তুমি ক'লা আৰু মই বিশ্বাস কৰি ল'লোঁ বিদ্যুৎ
এটা অচিনাকি লড়া যাক তুমি ভালেই নোপোৱা অথচ তাৰ কথা চিন্তা কৰি এই মাজতে বহি আছা নিজকে ফাঁকি নামাৰিবি স্মিতা আজি তুমি ডেৰ বছৰ সৰু বুলি যদি তাক ভাল নোপোৱা তেনেহ'লে ডেৰ মাহ ডাঙৰ হোৱা ল'ৰাটাক ভাল পোৱা হ'লে এই বয়স বোলা বস্তুটো একো নহয় স্মিতা এই ভুলৰ বাবে পাছত হয়তো তুমি গোটেই জীৱনটোৱে পস্তাব লাগিব এতিয়া সেইবোৰ বাদ দিয়া ফটাফট তাক ইয়েছ কৰি দিয়া আচ্ছা মই দেৰি নকৰোঁ এটা কথা কিন্তু ভাল লাগিল স্মিতা তুমি যে কথাষাৰ প্ৰথমে মোকেই ক'লা আহো বিদ্যুত হেল্ল' হয় ছাৰ মোৰ গাটো আজি বৰ বেয়া আপুনি কল কৰা ভোডাফোন নম্বৰটো বৰ্তমান ব্যস্ত হৈ আছে অনুগ্ৰহ কৰি লাইনতে থাকক চিয়'ৰ ছাৰ হয় ইমান ৰাতিপুৱা ৰাতিপুৱা যে বিজি আচ্ছা শুনা না হয় ছাৰ কওক কি ক'ত ছাৰ ঠিক আছে ছাৰ মই এতিয়াই গৈ আছোঁ হেল্ল' হয় আপুনি ক'ৰ পৰা কৈ আছিলে কি হৈছে বাৰু এইবাৰ অৰাজক মহানগৰত অন্য এক জঘন্য দৃশ্য এয়া ঘৰত কোনো নথকাৰ সুযোগ লয় অচিনাত দুৰ্বৃত্ত হত্যা কৰিলে পলি শৰ্মা নামৰ মহিলাগৰাকীক সঘনে বাঢ়ি অহা ইটোৰ পিছত সিটো হত্যাকাণ্ডৰ প্ৰকৃত তথ্য আজিলৈকে উলিয়াব নোৱাৰিলে আৰক্ষী প্ৰশাসনে কিন্তু এই হত্যাকাৰী কোন গোটেইকেইটা হত্যাকাণ্ডৰ হত্যাকাৰী একেজনে নে হয়তো এয়া এই সময়ৰ এক লাখটকীয়া প্ৰশ্ন কেমেৰা পাৰ্চন বিদ্যুৎ সৈতে মই স্মিতা বৰ্মন ফ'কাছ নিউজ ভাইটি সিগারেট এটা দিবা হব সিগারেট নালাগে ভাইটি দুটা চাহ দিয়া দিয়া বিদ্যুৎ এনেকুৱা ঘটনাবোৰ যে ইমান হ'ব ধৰিছে এৰা মোৰো তোমালৈহে চিন্তা হয় যেনেদৰে নিউজবোৰ কৰি ফুৰা কোনোবাই বেলেগ কৰি ল'লে অ'হ বিদ্যুৎ মোলৈ ইমান চিন্তা তোমাৰ চিন্তাটো হ'বই ন কি হ'ল বেয়া পাইছা ধেত বুদ্ধু বেয়া কিয় পাম বিদ্যুৎ
বলা না মোক রুমত থৈ আহা, মই ফ্রেশ হৈ এতিয়া ওলাই যাব লাগে। কত যাবা? কিনো কম, ফার্স্ট টাইম প্রেমত পড়িছো যে পাহৰিয়ে যাওঁ সকলো কথা। আজি তাক লক কৰিবলে আছে, প্লিজ মোক থৈ আহা না। ঠিক আছে ভাইটি, কেটকা দিম? হ'ব দিয়া, মই দি আছো। ঠিক আছে ভাইটি, কিমান হ'ল? আরে 10 টকা হ'ল। সরি সরি ভাস্কর, বহুত দেরি হয়ে গেল। সরি বাবা, কিয় তেনেকুয়া করিছা? কিমান দেরি রখালা? তার কিবা খবর আছে? কইছো তো সরি, মই জানো জানি বুঝি তেনেকুয়া করু। অ্যাকচুয়ালি তুমি এনেকুয়া এজনে ছোৱালীক ভাল পালা যিজনে এনেকুয়া এটা প্রফেশনত আছে যার রাতি নাই, দিন নাই, সময় নাই, অসময় নাই, মুঠতে কাম আর কাম। কি করিবা কোয়া? হব দিয়া, তুমি যদি অসুবিধা পাইছা মই যাও। দিনটো ইমান কষ্ট করার পাছত ভাবিছিলো অলপ সময় শান্তিরে কটাম, কিন্তু তুমিয়ে যদি কথা পাতিব বিচৰা নাই। ইমান সময় রখায় আকো কারোবারহে অভিমান বেশি অলপ গাধুটো করবার। শুনা, হৌ ফালে যাবল, তোমালে রই রই ভোক লাগি গৈছে। এনে কোৱা নাই গাধু বুলি, খালি খাও খাও বলা। মই যতে সোমাও তাতে তোমার কি দরকার ওলায়? কি হল, লাইন দিছি বুলি ভাবিছে নাকি? অমুকা তেনেকুয়া মানুষ নহয় দেই, মোর কিবা লব লগা আছে। আচ্ছা কোয়াসন, তোমারও কি লব লগা আছে? তোমার জি লব লগা আছে? হে ও গুড, বারো দেখা যাব। ওকে কাইলৈ পৰা আকৌ খোৱাক লৈ টেনচন। কিয়? মা কাইলৈ ভাইটিৰ লগত দিল্লী যাব, গতিকে ৰুমত ৰান্ধিব পৰা কোনোবা এজন আনিব লাগিব। বিদ্যুৎ, তোমাৰতো বহুত জমিব ন, তুমিতো ৰান্ধিব নাজানাই, গতিকে যিজনীক আনিবা তাই ভাল ছোৱালীৰ লগতে ভাল ৰান্ধনীও হ'ব লাগিব। তাকেইতো, মাৰ্কেট দেখোন আউট অফ ষ্টক। বিচাৰা বিচাৰা পাই যাবা, কোনে জানে কি জানি তোমাৰ চকুৰ আশে পাশে ঘূৰি ফুৰিছে। শুনা, এতিয়ালৈকে নাই, হলে কিন্তু প্ৰথমে মই তোমাকে কওঁ। আপুনি কি ক'ব বিচাৰিছে? একো ক'ব বিচৰা নাই, মাত্ৰ মই জানিব খুজিছোঁ তুমি এই হত্যাকাণ্ডটোৰ লগত কেনেধৰণে জড়িত। চাওক, আপুনি কি ক'ব বিচাৰিছে মই একো বুজা নাই। হত্যাকাণ্ড? কি হত্যাকাণ্ড? হৈ যোৱা হত্যাকাণ্ডটোৰ ভিক্টিম পলি শৰ্মাৰ মোবাইলৰ লাষ্ট কলত তোমাৰ নাম্বাৰ পোৱা গৈছে। পলি শৰ্মা মানে কৃষ্ণনগৰৰ পলিবা নেকি? কেতিয়া? আজি দুপৰীয়া তেওঁক কোনোবাই ডিঙি চেপি হত্যা কৰিছে। পলি শৰ্মাক কি ধৰণে জানা আৰু তেওঁৰ লগত তোমাৰ সম্পৰ্ক কি? বিজনেছ ৰিলেশ্যন ছাৰ। চাওক, আপুনি জানেই মই কিদৰে লাইফষ্টাইল মেইনটেইন কৰিছোঁ। মই ধনী ঘৰৰ ল'ৰা নহয়, যিবোৰ আছে সকলোবোৰ কষ্টৰ উপাৰ্জন। মোৰ ব্ৰকাৰৰ বিজনেছ আছে। কিছুদিনৰ আগতে ময়ে পলিবাগ এটা ফ্লেট লৈ দিছিলোঁ, তাৰে কিছু টকা পাবলৈ থকাত আজি দুপৰীয়া মোক ফোন কৰিছিলে, অহাকালিলৈ মোক মাতিছিলে। অ'কে,
কিন্তু কি করিবা, পুলিশৰ সন্দেহী চকুৰ পৰাটো আৰু কোনো বাচি নাযায়। কিন্তু মই এতিয়াও এটা কথাত অলপ কনফিউজ। আগৰ কেইটা হত্যাকাণ্ডৰ লগত এই হত্যাকাণ্ডটোৰ কোনো সম্পৰ্ক নাইতো? নাই। তুমি কেনেকৈ জানিলা? আচলতে কথাটো হ'ল,